Madhurima. Agbarhaise Amritanjan Strong Double Power. Godress Easy Winter Wash. Woolens kahe Ragroma Take It Easy. Rupa Tarido. Premium Thermals pure paribar ke liye. Acne Star. Acne ka specialist. Hawkins Pressure Cooker. Unwanted 21 days garbh nirodhak goli. Liya Agarbatti. TVS Apache RTR. Amul, the taste of India. Indigo Floor Coat Paints. Flamingo. Aru, Cycle Pure Agarbatti. নমস্কার মাধুরিমা অনুষ্ঠানটিলৈ মই রেখায় আপোনালোক সকলোকে স্বাগতম জনাইছো প্রিয় দৰ্শক আজিৰ অনুষ্ঠানটিত আমাৰ হৈতে আছে এণ্টাৰপ্ৰেনিয়ৰ জুনমণি বৰা তেওঁ ডল মেকিংৰ কাম কৰি আহিছে আৰু তেওঁ নিজে হাজি উলিওৱা ডলৰ বিষয়ে বা তেওঁ ডল মেকিংনো কিদৰে কৰে সেই বিষয়ে যদি আপুনি জানিবলৈ বিচাৰিছে তেনেহলে দেই নকৰিব খুনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেটা আপোনাৰ টিভি স্ক্ৰিনত ফ্ল্যাশ হৈ আছে এতিয়া হক অনুষ্ঠানটিত অকণো পলম নকৰি আজিৰ অতিথিক স্বাগতম জনাও অনুষ্ঠানটিলে আপোনাক স্বাগতম জনাইছো আপোনালোকক জনাইছো নমস্কাৰ হয় আৰু আপুনি একেৰাহে এগৰাকী শিক্ষয়িত্ৰী তাৰ লগতে আপুনি ইতিমধ্যে মাধুৰিমাত আপোনাক আমি লগ পাইছোঁ এজ এ জুৱেলাৰী ডিজাইনাৰ আপুনি গহনাও নিজে সাজি উলিয়াই প্লাষ্টাৰ অফ পেৰিছৰ বিভিন্ন ধৰণৰ গহনা আপুনি সাজি উলিয়াই অলংকাৰ তাৰ লগতে এতিয়া আপোনাক আজি এটা নতুন ৰূপত আমি পাম আপুনি বিভিন্ন ধৰণৰ ডল মেকিঙৰ কাম কৰে লগতে আৰু বহুত কিবা কিবি কৰে সেয়া আমি কথা বতৰা যেতিয়া পাতিম নিশ্চয়কৈ জানিব পাৰিম প্ৰথমতে আপোনাৰ পৰা জানিবলৈ বিচাৰিছোঁ বছৰটোৰ আৰম্ভণি হৈছে বছৰটো কিদৰে পাৰ হ'ল সেই বিষয়ে অকণমান চলাব বছৰটো বৰ ভাল ভালে পাৰ হ'ল আমাৰ এক তাৰিখে আমি হেৰি কৰিলোঁ খং বৰুৱালৈ গ'লোঁ বৰুৱাত প্ৰতি বছৰে যাওঁ তাত গুৰুজনাৰ আশীষ ল'লোঁ লৈ প্ৰথম আৰম্ভ কৰিছোঁ গৈ আজি 3 তাৰিখ আপোনাক লগ পাইছোঁ হয় লগ পাই ভাল লাগিছে হয় আৰু জানিবলৈ বিচাৰিম ডল মেকিঙৰ কাম আপুনি কেতিয়াৰ পৰা আৰম্ভ কৰিলে আৰু ইনস্পিৰেশ্যনটো প্ৰথমতে প্ৰেৰণাটো কাৰ পৰা পাইছিলে মই ডল মেকিঙৰ কাম আৰম্ভ কৰিছিলোঁ 1996-97 যেতিয়া মই প্ৰবীণ পৰীক্ষা দিওঁ হিন্দী তেতিয়া মই তাত পৰীক্ষা দিওঁতে মোৰ বন্ধু এজন লগ পাইছিলোঁ দীপাংকৰ পাল সি তাৰ এখন আৰ্ট স্কুল আছে আৰু সি সংগীতৰ ওপৰত হেৰি আছিল তাৰ সি মোক ক'লে যে তুমি শিকাই তালৈ যাবলৈ আমাৰ অকণ দূৰ হয় আৰু বিশ্বনাথ চাৰিআলি বুলি কয় মোৰতো ঢলাইবিল বুলি কয় জেগাকৰ নাম তাৰপাছত সি আহি ঘৰত প্ৰতি দেওবাৰে দেওবাৰে আহি অলপ অলপ শিকাই থৈ যায় তাৰপাছত তাৰপৰাই মই প্ৰথম আৰম্ভ কৰিলোঁ আৰু সিয়ে প্ৰেৰণা দিছিলে আৰু তালৈ মোৰ সেইকাৰণে ধন্যবাদ থাকিল তাৰ কাৰণে আজি মই ইমানখিনি আগবাঢ়িব পাৰিলোঁ আৰু আপুনি একেৰাহে এগৰাকী শিক্ষয়িত্ৰীৰ লগতে ইতিমধ্যে ক'লোঁ আপুনি জুৱেলাৰী ডিজাইনো কৰে তাৰ লগতে আপুনি এইবিলাক কামো কৰি আহিছে ডল মেকিঙৰ কামবিলাকো কৰে আৰু লগতে আপোনাৰ এখন সুন্দৰ পৰিয়াল আছে আপোনাৰ স্বামী লগতে ঘৰ এখন সুন্দৰ ঘৰ আপোনাৰ ল'ৰা ছোৱালী আছে গতিকে ইমানবোৰ ৰূপত আপুনি নিজকে কেনেকৈ সময় দিব পাৰে বা এইখিনিৰ কাৰণে কেতিয়া সময় উলিয়াই স্কুলখনৰ সৈতেও ব্যস্ত হৈ থাকে পৰিয়ালৰ লগতো ব্যস্ত হৈ থাকে হয় যেতিয়া মোৰ বিয়া হৈছিলোঁ মই 2001 বিয়া হোৱাৰ পাছত মোৰ ছোৱালী হ'ল 2003 তাৰপিছত ঘৰলৈ যাওঁ মাহঁতৰ ঘৰলৈ যাওঁ গৈ পেলাই মানে এই বস্তুটোৰ প্ৰতি মোৰ ইমান ইণ্টাৰেষ্টেড যে কেনেকৈ শিকিব লাগে মাৰ লগত তাইক থওঁ থৈ পেলাই মই যাব লাগে 2 কিলোমিটাৰমান তেতিয়াতো আৰু স্কুটি আৰু বাইক নাছিলে চাইকেল লৈ যাওঁ মানে সেইখন গৈ পেলাই বিউটি পাৰ্লাৰ এখন আছে ৰুমি বা বুলি কয় চতিয়াত মই চতিয়াত শিকোঁগৈ গৈ পেলাই মানে শিকোঁ যে ৰাতিপুৱা আকৌ স্কুল ঘৰ পাবহি লাগিব গোটেই ৰাতি মানে এইটো বেজিয়ে মানে খীয়ে থাকোঁ মায়ে ছোৱালীক ৰাখে আৰু এওঁ মিষ্টাৰ কয় হ'ব দিয়া আৰু এইবিলাক কৰিব নালাগে আৰু কিন্তু মোৰ মানে ইমান এইটোৰ প্ৰতি মানে আগ্ৰহ ধাউতি বেছি মই মানে কেনেকৈ উলিয়াই শেষ কৰোঁ তেনেকৈ তেতিয়াৰ পৰাই আৰম্ভ কৰিলোঁ কৰি কৰি তাৰপিছত এইখিনি কামখিনি শেষ কৰাৰ পাছত মাজে মাজে এতিয়া কৰি থাকোঁ আকৌ মোৰতো স্কুল আছে আকৌ অৰ্ণামেণ্টছৰ কাম আছে তাৰ মাজতে সময় উলিয়াই মোৰ মানুহজন শ্ৰীমত নীলমণি বৰা তেওঁ মোক বহুত যথেষ্টখিনি সহায় কৰে এইখিনি কৰে আৰু মোৰ ছোৱালী এজনী আছে 13 বছৰীয়া তাইও মানে মোক সময় দিয়ে অন্তত মানে ইমান লাগি নাথাকে যে এইটো কাম কৰি থাকিলে যে মা মোক বেলেগ অকণ কিবা কাম হেৰি কৰি দিয়া তেনেকুৱা নকয় নিজে নিজে কৰি ল'ব পাৰে নিশ্চয় খুব সুন্দৰ কথা পৰিয়ালৰ সহায় সহযোগ অবিহনে এনেকুৱা ধৰণৰ বিভিন্ন কাম কৰাটো একেবাৰেই সম্ভৱ নহয় আৰু ডল মেকিঙৰ ক্ষেত্ৰত সুধিবলৈ বিচাৰিছোঁ মহিলা এগৰাকী এনেকুৱা ধৰণৰ কাম কৰি পেলাই কিমান স্বাৱলম্বী হ'ব পাৰে বুলি আপুনি ভাবে এইখিনি কাম কৰিব পাৰিলে
প্ৰতিজনী যদি গৃহিণীয়ে কৰিব পাৰে তেওঁ নিজৰ হাত খৰচ কিন্তু ওলাই থাকে আমি এটা যেতিয়া দোল কিনিব যাওঁ ডাঙৰটো যেতিয়া কিনো 1400-1500 টকা লাগে আপুনি যদি ঘৰতে বনায় আপোনাৰ 700-800 টকাত হৈ যায় এতিয়া বাৰ্থডে এটা আহিছে আপুনি মানুহজনক ক'ব নালাগে যে বাৰ্থডে কাৰণে কিবা এটা আনি দিয়া বুলি আৰু সৰু ল'ৰা ছোৱালীবিলাকে এইবিলাক ভালেই পায় ভাল পায় মই নিজ ঘৰতে প্ৰিপেয়াৰ কৰোঁ কৰিবলৈ যদি বাৰ্থডে থাকে বাৰ্থডে দিওঁ ল'ৰা ছোৱালীবিলাক একদম নিজে বনোৱা বস্তুটোৰ প্ৰতিটো আগ্ৰহীয়ে আৰু মই মানে দি ভাল পাওঁ কৰি মানে এই কামটো কৰি থাকোঁ সেইকাৰণে আৰু বহুত পইচাও ৰাহি হৈ যায় আৰু পইচাও ৰেহাই হৈ যায় হয় হয় আৰু এইটোতো মানে কি এইটো মনৰ পৰা কৰি থাকোঁ নহয় মানে কোনো হেৰি নালাগে তিনি ঘণ্টা সময় হলেই হৈ যায় কাৰণ মই ভাত আনিব লাগিব মোৰ ছোৱালীক চাব লাগিব স্কুলৰ পৰা আহিব লাগিব আহি আমি এটা এইটো এটা ফাৰ শ্বৰ্ট ফাৰ এটা কিনি আনিছো এইটোৰ দাম হ'ল আপোনাৰ 500 টকা মিটাৰ আপোনাকতো কাপোৰটো হয় এইটো কিনি আনিলোঁ আমি তিনিটা ভাগ কৰি ললোঁ ইয়াত কৰি ইয়াৰ পাৰ্ট পাৰ্টকৈ আছে প্ৰথমতে আমি এটা এটা পাৰ্ট প্ৰথম এই মুখখনৰ পৰা আৰম্ভ কৰিলোঁ এইখিনিৰ পৰা এটা পাৰ্ট আৰম্ভ কৰিলোঁ তাৰপিছত এটা এইটো এটা পাৰ্ট আছে এইটো আৰম্ভ কৰিলোঁ এইটো কৰিলোঁ ইয়াৰ নক্সা আছে আপুনি নক্সা মতে কাটি ল'লে কাপোৰটো আপুনি নক্সা আছে নেকি আছে মই চাবলৈ বিচাৰিম কিদৰে নক্সা ব্যৱহাৰ কৰি প্ৰথমতে কামখিনি আৰম্ভণি কৰা হয় প্ৰথমতে কাটি লোৱা নক্সা কাটি লোৱা কাম থাকে একেবাৰে আৰম্ভণিতে নক্সাটো মই এইটো মই যেতিয়া শিকিছিলোঁ মোক তেতিয়াই দি দিছিলে তাৰ পৰা মই এটা আপোনাক দেখুৱাইছোঁ যে জকৰ এটা আছে এই জকৰটো এইখন প্ৰথমখন হ'ল এই তলৰ কাপোৰটো এই ফেলটো আমি কাটি ল'লোঁ এইটো জোখত তাৰপাছত 2 নম্বৰটোতো কাটি ল'লোঁ এইটো 3 নম্বৰটোৰ কাৰণে মুখখনৰ কাৰণে কাটি ল'লোঁ এইটো এই কাটি লৈ পেলাই কাপোৰটো ল'লোঁ লৈ পেলাই এইকেইটা হ'ল ভৰিৰ কাৰণে এই ভৰিকেইটা যে আছে এনেকুৱা আমি 4 পিচ বনাই ল'লোঁ ঘূৰণীয়া আকাৰত ঘূৰণীয়া আকাৰত কাপোৰটো কাটি ল'লোঁ লৈ পেলাই আপোনাৰ এই টুপিটোৰ কাৰণে আমি এনেকৈ এখন কাটি ল'লোঁ ফেলটো এই টুপিটো হৈ গ'ল তাৰপিছত আপুনি কাপোৰখিনি কাটি লোৱাৰ পাছত আপুনি চব ওলটাই পেলাই চিলাই যাওক প্ৰথম আপুনি কাপোৰ চিলাই বনাই ল'লে চিলাই ল'লে চিলাই লোৱাৰ পাছত মই কৰিলোঁ কি এই এই বস্তুটো যেতিয়া আমি কাটি ল'লোঁ ইয়াক ওলটাই ল'লোঁ ওলটাই পেলাই এনেকৈ চিলাই গ'লোঁ লৈ পেলাই কি কৰিলোঁ ইয়াক চিন্থেটিক কটন আছে এইটো মই এই কটনটো ইয়াত আপোনাৰ সোমোৱাই দিলোঁ দি পেলাই এইটো গাঁঠি মাৰি দিলোঁ কাপোৰখনত গাঁঠি মাৰি দিলোঁ এতিয়া প্ৰথম এইটো হৈ গ'ল তাৰপিছত 2 নম্বৰটো বনালোঁ বনাই মই এইটোৰ লগত ওলটা মূৰ কৰি পেলাই এইটোৰ সৈতে এইটো জইন কৰি দিলোঁ বাহিৰে বাহিৰে জইন কৰি দিলোঁ লগত ইয়াৰ লগত মই এখন কাটি দিছিলোঁ বুলি কৈছিলোঁ এইখন এখন কাটিছিলোঁ কাপ এনেকৈ এইখনত আমি মই ফেল হেৰি কটন ভৰাই দিলোঁ দি পেলাই মই এই মূৰটোৰ সৈতে ইয়াক জইন কৰিলোঁ কৰি আপোনাৰ এই অকণমান শ্বৰ্ট ফাৰ আছে শ্বৰ্ট ফাৰ অলপ কাটি পেলাই টুপিটো বনাই পেলালোঁ অকণমান ডেকৰেশ্যন কৰা ডেকৰেশ্যন শ্বৰ্ট ফাৰটো এই দুটা চিলাই লোৱাৰ পিছত ব্যৱহাৰ কৰিব লাগিব এই দুটা চিলাই লৈ মাজৰ জইনটো নেদেখিবৰ কাৰণে মই এইটো ডিজাইন কৰি দিলোঁ দি লগে লগে ভৰিকেইটা লগাই দিলোঁ দেখিবলৈ সুন্দৰ কৰি দিলোঁ আৰু সৰু ল'ৰা ছোৱালীটো পালে ভালেই পাব নাকটো কিনিবলৈ পায় চকু কিনিবলৈ পায় আপুনি যদি 1 পেকেট কিনে থাকে 80টা পিচ থাকে আপোনাক ল'ব 150 টকা মই ঘৰলৈ গোটাই ল'লোঁ চব কৰি ল'লোঁ তাৰপিছত গোটেইটো একে সম্পূৰ্ণকৈ কৰি পেলালোঁ দেখিবলৈও ভাল লাগিল আৰু ল'ৰা ছোৱালীয়ে পালেও ভাল পায় আৰু এই এনেকুৱা ধৰণৰ এই দলটো বা এনেকুৱা ধৰণৰ জোকৰটো সাজি উলিয়াওঁতে কিমানমান টকা খৰচ হ'ব এইটো আপোনাৰ মই যদি চাওঁ এই ফেলটো হ'ল আপোনাৰ 200 টকা মিটাৰ ইয়াত 1 মিটাৰ কাপোৰ নালাগে আপুনি শ্বৰ্ট কাটি ল'লে আপোনাৰ এইটো 150 টকা খৰচ মই 150 টকাই ধৰি ল'লোঁ বজাৰত কিমানমান টকাত বিক্ৰী হ'ব বজাৰত আপুনি এইটো কিনিবলৈ যাওক 300 টকাত লাগিব মই যদি বনাওঁ 150 টকা লাগিল মই নিজৰ মই খাটনিটো ধৰি পেলাই ধৰিলোঁ 150 টকা গতিকে 100% লাভান্বিত হ'ব পাৰি গতিকে নিশ্চয় এনেকুৱা ধৰণৰ কামেৰে স্বাৱলম্বী হোৱা হ'ব পৰা সুবিধা বহুত আছে এইটো যদি কোনোবাই শিকিবও বিচাৰে আপুনি কৰি পেলাই 10টা আপুনি এখন দোকানত চাপ্লাই দিয়ক তেওঁ হাত খৰচটো আহি গ'ল সময়ো বেছি নালাগে আৰু মাইকী মানুহবিলাকে ৰাতি কৰিব পাৰে অকণ সময় ভাত পানী ৰান্ধি পেলাই কৰিব পাৰে মইতো তেনেকৈয়ে কাম কৰোঁ কাৰণ মোৰ স্কুলৰ পৰা অহাৰ পাছত বিভিন্ন ধৰণৰ কাম থাকে কৈ মই আহি পেলাই অকণ দেৰিলৈকে বহি পেলাই কৰিলোঁ আৰু বেছি সময় নালাগিল হয় নিশ্চয় আৰু বহুতো আছে আৰু কেনেকুৱা কি কি ধৰণৰ কাম এটা মিকি এইটো এটা দেখি হ'লোঁ টেডি বিয়ে এইটো ডাঙৰটোও বনাইছোঁ মই আজি অনাৰ অসুবিধা আনিব পৰা নাইকিয়া আপোনাৰ এইটো এটা এই ফেল এইটো ফাৰটোৰ দাম হ'ল আপোনাৰ 600 টকা আপুনি 600 টকা আনিলে 1 মিটাৰ আহিল আপুনি ৰঙা ফেলটো আনিলে এইটো এটা এইটো পাৰ্ট পাৰ্ট কৰিব পাৰোঁ মই চাওক ইয়াত চিলাই পেলাই লৈ আহিছোঁ এটা চাওক মই প্ৰথম এই মুখখন এই ৰঙাটো
এই রঙাকণ উল্টাই চিলালো দেখিছেনে আমি এইটো কিদরে আপুনি নির্মাণ করে উলিয়ালে সাজি উলিয়াইছে আমি সেই বিষয়ে কথা পাতিম কিন্তু বিরতি এটা লৈ লব ঠিক আছে ঠিক আছে প্রিয় দর্শক এইখিনিতে সময় হৈছে সবু বাণিজ্যিক বিরতি বিরতির পিছতেই পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে এণ্টাৰপ্ৰেনিয়ৰ জুনমণি বৰা আৰু ডল মেকিং সম্পৰ্কে তেওঁ বহুতো কথা কৈ আছে বহুতো টিপছ দি আছে তেতিয়াহ'লে আহক দেৰি নকৰোঁ পুনৰ তেওঁৰ সৈতে কথা পাতোঁ হয় আমি পুনৰ ডল এটাৰ বিষয়ে কথা পাতি আছিলোঁ আপুনি এটা ডিজাইন এটা লৈ আহিছিলে ঘূৰি পেলাই সেয়া চাবলৈ বিচাৰিম কিদৰে কৰিছে আপুনি চাওক মই ৰঙা শ্বৰ্ট ফেলটো কাটি ল'লোঁ এইটো হোৱাইট ফাৰটো কাটি ল'লোঁ পাৰ্ট কৰি ল'লোঁ চাওক এটা দুটা তিনি চারি পাঁচ ছপিস করে লো ছটা পিস করে লোসো করে আপনার এই দলটো রাখিছো এইটো কারণে যে মই বস্তু চিলাওতে চাই লব পাৰো প্রথম পার্টটো মই নাকৰ পৰা আৰম্ভ করলো তাৰপিছত মূৰটো করলো তাৰপিছত গাটো করলো গাটো করে ভৰি দুটা জইন করলো আর ইয়াত একটু সৰু ৰঙা ৰঙা ফেল লগাই দিছো দেখিব ডিজাইনটো ভাল হওয়ার কারণে ভাল হওয়ার কারণে ভৰি দুখন যাতে ওলাই পড়ে তার উপর আপনি কিবা স্টিকার লগাই দিব পাৰে যিমান ডেকোরেট নিজে কৰিব পাৰে সিমান কৰিব পাৰে মই এটো বনাইছো আপুনি চাও ইয়াৰ আপোনাৰ ডিজাইন কৰিছো টাইডাল লগাই দিছো দেখিবলে ভাল লাগি আছে ভাল লাগিছে হয় তেনেকে আপুনি সময় বেছি নালাগে মানুহে কৰো বুলি ভাবিলে একো নোৱাৰা কাম একোৱেই নাই সকলোখিনি কৰিব পাৰে নিশ্চয় কৰিব পাৰে হয় আৰু এইখিনিতে জানিবলৈ বিচাৰিম আপোনালোকে কিছুদিন আগতে দুলিয়াজানত এটা ৱৰ্কশ্বপ কৰি আহিছে এক্সিবিশ্যন এটা কৰি আহিছে সেই বিষয়ে আমি জানিবলৈ বিচাৰিম দুলিয়াজানত সোসাইটি ফর শ্রীমন্ত শঙ্করদেব আর সংগীত নাটক একাডেমি আর দুলিয়াজান ক্লাবর সহযোগ আমি এখন বরগীত সমারোহ পাতিছিল তাত তিনটা থুলর বরগীতর উপর তাত বিশ্লেষণ হয়েছিল আমার তারপর আসে লেটেকু পুখুরীরপরা আসছিল তারপর মাজুলীরপরা আসছিল আর বরপেটারপরা আসছিল তাত এখন এক্সিবিশন হয়েছিল আমার আহার্যর উপর এই আহার্যর উপর এক্সিবিশনখন সত্রিয়া সংস্কৃতির যে অঙ্কীয়া ভাওনা অঙ্কীয়া ভাওনার গোটে সাজ পোশাকর গা গহনালেক তাদের আমি এখন এক্সিবিশন পাতি আর তাদের সুন্দর মানে মানুষে আমার আদর সহায় দিয়েছে হয় হয় তাতে আপনাদের জুয়েলারির উপর এক্সিবিশন করেছিলেন জুয়েলারির উপরও করেছিল রেসপন্সটো কেনেকুৱা রেসপন্সটো বহুত ভাল আমি জলকে গেছো তাতে আমার রেসপন্সটো গহনা বুলি কলে মাইকী মানুষগুলো আর কবই না লাগে বিশেষ দুর্বল থাকে আর তাতে আপনি দেখব যে প্রদর্শনী হলে মাইকী মানুষে বেশি হয় তাতে আমার লগতো আছিল হেমপ্রভা চুতিয়া যত গুণমালা এখন আর নামঘোষাখন লিখিছিল যে তাত উলিয়াইছিল তেখেতও আছিল আমার লগত সচাই মানুষের সমাদর খুব ভালদরে লাভ করেছিল আমি তাক আৰু এনেকুৱা ধৰণৰ এক্সিবিশ্যনবিলাকে আপোনালোকক এনেকুৱা ধৰণৰ কাম কৰাত কিমান সহাৰি জনায় বা কিমান আপোনালোকে মৰেল বুষ্ট আপ কিমান হয় মানে যেতিয়া আমাৰ এখন এক্সিবিশ্যন হয় মানুহৰ মাজত আমাৰ অকণমান হেৰিটো বাঢ়ি যায় এই বস্তুটো ক'ত বনাইছে কেনেকৈ বনাইছে সোধে আৰু আমি তেওঁলোকৰ লগে লগে আমাৰ তেওঁলোকে ফোন কৰে যে কিবা গহনা গাঁঠৰি লাগিলে ফোন কৰে যে আমাক দৰকাৰ কাৰণ আমিতো এতিয়া ঘৰত ভিতৰত কৰি থাকোঁ আমি ইমান যে আপোনালোকৰ মাধুৰিমা অনুষ্ঠানত বা আমার অকমান বেশিকে হেৰি হৈছে আমার আমি মেক ইন ইন্ডিয়া গৈছো এই গহনা কাঠরি লৈ পেলাই লৈ মানুহবিলাকে মানে ভাল রেসপন্স পাওঁ আমি কিন্তু গম পাইছেনে আৰু তাত মানে যেতিয়া প্ৰদৰ্শনী এখন হয় আমাৰ অলপ হেৰিটো বাঢ়ি যায় কাৰণ বস্তুটো আমিয়ে ভাবিছোঁ যে আমাৰ থলুৱা যিটো আমাৰ থলুৱা বস্তুবিলাক আমি মানুহৰ মাজত বিলাই দিব বিচাৰোঁ আচলতে আমি তাৰ তাতে আমাৰ গোটেইখিনি মানুহে গম পাই গৈছে যে এইখিনি বস্তু ধিঙতেই বনায় হয় আৰু আপুনি যিটো মেক ইন ইণ্ডিয়াৰ কথা ক'লে সেই সন্দৰ্ভত সুধিবলৈ বিচাৰিছোঁ আপোনালোকৰ দৰে শিল্পীসকলক এনেকুৱা ধৰণৰ প্লেটফৰ্মৰ কিমান প্ৰয়োজন হয় মেক ইন ইণ্ডিয়াৰ নিচিনা প্লেটফৰ্ম এটাৰ কিমান প্ৰয়োজন হয় নিজৰ শিল্পী হেৰিটো দেখুৱাবলৈ কিমান প্ৰয়োজন হয় এনেকুৱা ধৰণৰ প্লেটফৰ্ম সঁচা মেক ইন ইণ্ডিয়াৰ নিচিনা প্লেটফৰ্ম এখন পাবলৈ ভাগ্যও লাগিব কাৰণ আমি যেতিয়া গৈছিলোঁ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত আমি গৈছিলোঁ আমাৰ সাতজনীয়া দল গৈছিলোঁ তাত মানে তেনেকুৱা এখন আপুনি পালে এতিয়া আমাৰ বাহিৰৰ পৰা আপোনাৰ ফোন আহে যে কাপোৰ লাগে আমাৰ আমি যেতিয়া তাত চাদৰ মেখেলা পিন্ধিছিলোঁ পাটৰ কাপোৰ পিন্ধিছিলোঁ এতিয়া ফোন আহে যে আমাক তেনেকুৱা পাটৰ কাপোৰ তাত লাগে আৰু গহনা গাঁঠৰি তাৰ পৰা আমাৰ এটা হেৰি হৈ আছে যে আমাৰ বস্তুখিনি তেওঁলোকে মানে তেওঁলোকৰ হেৰিয়াত বেচাৰ হেৰি ব্যৱস্থা কৰিছে আৰু তেনেকুৱা প্লেটফৰ্ম এখন আচলতে আৰ্টিষ্ট
যিখিনি মানুহ আৰ্টত থকা মানুহখিনি সকলোকে লাগে আচলতে, কাৰণ একেখন প্লেটফৰ্ম পালে নিজৰ প্ৰতিভা বিকাশৰ কাৰণে লাগে। হয়, আৰু আপুনি কাপোৰৰ কথা যিহেতু উল্লেখ কৰিছে, মই ক'বলৈ বিচাৰোঁ যে বাইদেউ যিযোৰ কাপোৰ পিন্ধি আহিছে চাদৰ মেখেলাযোৰ, সেয়াও আপুনি নিজে ডিজাইন কৰা? হয়, মই কাপোৰ ডিজাইনো কৰোঁ। হয়, মোৰ মানে এখন ভাল বজাৰ আছে বুলি ঘৰতে ক'ব লাগিব, মোৰ দোকান নাই, কিন্তু মই কাপোৰবিলাক কিনি পেলাই ডিজাইন কৰি পেলাই মোৰ নিজৰ হাতৰো কৰোঁ আৰু মোৰ কাম কৰা মানুহো লগাই দিছোঁ। লগাই পেলাই কাপোৰবিলাক মই মানে মোৰ ঘৰৰ পৰাই লৈ যায় চাদৰ মেখেলা ডিজাইন কৰোঁ। হয়, গতিকে এতিয়ালৈকে কিমানযোৰ তেনেকৈ আপুনি কৰি উলিয়াইছে? এতিয়া বহু কেইযোৰ মানে হেৰি কৰিব নোৱাৰোঁ, মানে মোৰ 8-9 মাহ হ'ল ডিজাইন কৰা। মোৰ বান্ধৱী এজনী আচলতে মোক প্ৰেৰণা দিছিলে যে তয়ো কৰচোন, তাইও কৰে, তেওঁ জোনমণি কলিতা বুলি কয় তেখেত গুৱাহাটীৰে, তাই মোক প্ৰথম মানে হেৰি কৰিছিলে, প্ৰেৰণা দিছিলে বুলি কওঁ। মোৰ ভাবিছিলোঁ নোৱাৰিম নেকি, নাই আৰু নোৱাৰাৰ কামটো একো নাইকিয়া, চব কৰি আহিছোঁ, চাওঁচোন চেষ্টা কৰি। আৰু প্ৰথম মই যেতিয়া নিজেই কৰি পেলাই পিন্ধো, তাৰপিছত মানুহবিলাকে সুধে ক'ৰ পৰা লৈছে, মই নিজেই বনাওঁ, তাৰপিছত মই অৰ্ডাৰ পাওঁ। মই নিশ্চয় যদি নিজৰ ওপৰত বিশ্বাস থাকে তেনেহ'লে কোনোৱে কাম অসম্ভৱ হ'ব নোৱাৰে। আৰু কথা পাতিম এই বিষয়ে, বহুতো কথা আৰু আপোনাৰ বিষয়ে জানিবলগীয়া আছে, কিন্তু বিৰতি এটা লৈ ল'ব লাগিব। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ। বিৰতিৰ পিছতে উভতি আহিম, চাই থাকিব মাধুৰিমা। বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ অনুষ্ঠানটিত আমি কথা পাতি আছোঁ এণ্টাৰপ্ৰেনিয়ৰ জোনমণি বৰাৰ সৈতে। আহক, তেওঁৰ সৈতে পুনৰ কথা পাতোঁ। হয়, আৰু ডল মেকিঙৰ লগতে আপুনি এম্ব্ৰইডাৰীৰ কামো কৰে আৰু লগতে চেণ্ট যিটো পেইণ্টিং হয় তাৰে কামো কৰে, সেই বিষয়ে অকণমান জানিবলৈ বিচাৰিম। এম্ব্ৰইডাৰীটো কিদৰে কৰে আৰু লগতে চেণ্ট পেইণ্টিং আপুনি কিদৰে কৰে সেই বিষয়ে জানিব। এম্ব্ৰইডাৰীখন কৰিবলৈ আপোনাৰ এখন প্লেইন শ্বীট লাগিব। প্লেইন শ্বীটখন আপুনি জোখ এটা কাটি ল'লে, লৈ পেলাই তাত আপোনাৰ এডাল হামাৰ আছে আৰু মই এডাল বাঁহৰে বনাই দিছিলোঁ আচলতে এই বস্তুটো উঠাবৰ কাৰণে। আপুনি এটা পিকচাৰ আঁকি ল'লে, কিবা ছবি এটা আঁকি ল'লে, ছবিটো আঁকি আপুনি কেনেকৈ তাক এম্ব্ৰইডাৰীখন কৰোঁতে তাক ফুলাব লাগিব, ফুলিব লাগিব। প্ৰথমতে মই এম্ব্ৰইডাৰীখন উল্টা কৰি পেলাই ল'লোঁ, ছবিটো অঁকা যিটো হেৰিয়াত আঁকিছিলোঁ আমি এটা পিন দি পেলাই জুই কৰোঁ যাতে বস্তুটো পাছফালে ধৰিব পাৰি। তাৰপিছত সেইটো ঘঁহি ঘঁহি মানে ফুলাব লাগে, উঠাব লাগে। উঠোৱাৰ পাছত আপোনাৰ এটা হাতুৰি আছে, হাতুৰি কাষে কাষে খুব সূক্ষ্ম মানে লাহে লাহে কাম কৰিব লাগে, ফুটা হৈ যাব, নষ্ট হৈ যাব। লাহে লাহে কৰি পেলাই আপুনি যেতিয়া কাষটো যেতিয়া কৰিব, তেতিয়া এইটো যিটো ছবি আঁকিব আপুনি ছবিটো নিজে নিজে উঠি আহিব। তাতে এটা পেইণ্টিং আছে, হেৰিয়াৰ আৰ্টিষ্ট পেইণ্টিং এটা আছে, এয়া সেইটো কৰিব লাগে কালাৰটোৰ কাৰণে। কৰাৰ পাছত আপুনি কাষটোত কৰিব, মাজটোত একো নকৰিব, তাৰপিছত বাইণ্ডিং কৰিব লাগে আৰু সুন্দৰ হয় মানে এম্ব্ৰইডাৰীটো কৰি পেলাই খুব ভাল লাগে। কিন্তু দিন লাগে, হয় কেইদিনমান সময় লাগে, প্ৰায় 5-6 দিন লাগি যায় যদি ভালদৰে কৰোঁ বুলি ভাবে, 3 দিন পিছত হৈ যাব। আৰু আমাৰ নিচিনা মানুহৰ সময় অকণ কম, গতিকে 5-6 দিন লাগে কুশ্বন মেকিঙৰ কাৰণে। ছাটিন কাপোৰ যিটো লাগে সেইটো 1 মিটাৰ লাগে, 1 মিটাৰ কাপোৰ আনি আধা আধা কৰি পেলাই আপুনি চিলাই লওক, লৈ আপুনি 5ডাল আস্তানক মাজেদি সমানে 5ডাল আস্তানক, তাৰপিছত আকৌ এনেকৈ পথালিকে টানক, তাৰ আপুনি এটা ঘৰ এৰি পেলাই এটা ছবি আঁকক, এটা না আঁকক, এনেকৈ আঁকক, আকৌ অপজিট ছাইডৰ পৰা আপুনি আঁকি যাওক ছবিটো আঁকি যাওক। তাৰপিছত আপুনি যোনফালে যোনফালে আপুনি হেৰি আঁকিছে ছবিটো, তাত আপুনি বেজি দি গাঁঠি দি যাওক, আৰু যোনটো ঘৰ এৰিছোঁ সেইটো থাকি যাব। আৰু আঁকাবিলাকৰ মাজে মাজে আপুনি কৰি যাওক, আপোনাৰ সুন্দৰ মানে ডিজাইনটো আহি যাব। 2টা ষ্টাইক লাগে, সৰু সৰু কাপোৰ দুটুকু লাগে, ষ্টাইক বান্ধিলোঁ। তাৰপিছত যিটো ফৰ্ম আছে গোলকৈ ফৰ্মটো কিনি আনো, 100 টকা লয়। আপুনি ফৰ্মটো ভিতৰত সোমোৱাই পেলাই ধুনীয়াকৈ পেকিং কৰক, সুন্দৰ সুন্দৰ গাৰু মানে কুশ্বন বনাব পাৰি। মই সেইখিনি কামো কৰোঁ। নিশ্চয়, গতিকে খুবেই ক্ৰিয়েটিভিটি যদি থাকে আপোনাৰ মাজত তেনেহ'লে বিভিন্ন ধৰণৰ কাম কৰিব পাৰি। আৰু চেণ্ট যিটো পেইণ্টিং সেইটো আপুনি কিদৰে কৰে, কেতিয়া শিকিছিলে? সেইটো শিকিছিলোঁ সেই 2003 শিকিছিলোঁ। পেলনীয়া যিটো বালি, আপুনি এখন প্লাইবোৰ্ড আনক, তাত এখন ব্লেক কাপোৰ ফেভিকল দি মাৰক, আপুনি ছবি এটা আঁকি লওক, আপুনি শকুন্তলা আঁকে আৰু ফুল এজোপা আঁকে আঁকি লওক, তাৰপিছত আঁকি আপোনাৰ যিটো পেলনীয়া বালি আমি চালি লওঁ, চালি যিটো বালি আছে আপুনি ফেভিকল দি গোটেই ছবিটো ঘঁহি লওক, লৈ পেলাই আপুনি বালিটো ওপৰে ওপৰে দি যাওক, দি আপুনি যোনখিনিতে যোনখিনিত প্ৰয়োজন আপুনি দি যাওক। সুন্দৰ আজি মই আনিব নোৱাৰিলোঁ কাৰণ অলপ ডাঙৰ ডাঙৰ হয়, আচলতে দেখুৱাব পৰা ভাল আছিলে। আপুনি ছবিটো ওপৰে ওপৰে দি যাওক, আপোনাৰ পেলনীয়া বালিটোৱে আপোনাৰ এখন সুন্দৰ মানে এখন ছবি তৈয়াৰ কৰিব পাৰি।
গতিকে এনেকুৱা ধৰণৰ বস্তুবিলাক যেতিয়া আপুনি সাজি উলিয়ায় তাৰ কাৰণে নিশ্চয় এটা বজাৰৰ প্ৰয়োজন হয় বিক্ৰী কৰিবৰ কাৰণে সেই বজাৰটো কিদৰে পায় আপোনালোকে বজাৰটো মানে কি আচলতে ডল মেকিং হিচাপে মই এইখিনি বস্তু মোৰ ঘৰৰ পৰাই যিখিনিয়ে জানে কিনি লৈ যায় মই এতিয়ালৈকে মানে বজাৰত দিয়া নাইকিয়া আৰু কোনোবাই যদি মানে যেতিয়া বিচাৰে অৰ্ডাৰ দিব পাৰে মই মোৰ মানুহ মোৰ এটা পৰিকল্পনাও আছে মই ভাবিছিলোঁ যে ঘৰতে থকা যিখিনি মানে চাকৰি নকৰাকৈ ঘৰত থকা মাইকী নকৰাকৈ মাইকী মানুহ থাকে মই ভাবিছিলোঁ যে 10-12 লগাই পেলাই মই এটা ট্ৰেইনিং দিম দি পেলাই তেখেতসকলৰ হাত খৰচ এটা ওলাই থাকিল আৰু মোৰ কাম হ'ল মোৰ এটা সেইটো পৰিকল্পনা আছে কেতিয়া কৰিব পাৰোঁ নাজানো কিন্তু হয় কৰিটো উলিয়াম আৰু নিশ্চয় বহুতো পৰিকল্পনা আছে কিন্তু তাৰ মাজতে ইমানবোৰ কাম কৰে নিজৰ কাৰণে বাৰু সময় মানে কেতিয়াবা ওলাই নে নোলায় মোৰতো 9 বজাত ওলাই যাব লাগে স্কুল আছে 8 বজাত মই স্কুলৰ পৰা আহোঁ আহি তাৰপাছত অলপ সময় খোৱা বোৱা কৰি অকণমান ৰেষ্ট লৈ পেলাই আৰম্ভ কৰাৰ মানে এই কামটোতে মোৰ মানে মনটো থাকে যে সেই তাৰ মাজতে ফুৰিবও যাওঁ এই কামো কৰোঁ সময় উলিয়াব পাৰোঁ মোৰ মানুহজনে খুব সহায় কৰে মোক এইটো ক্ষেত্ৰত আৰু মোৰ শহুৰ শাহু আছিলে শহুৰ শাহুৱে মানে মই বিয়া হৈ আহোঁতে মই ইয়াত বি এ পাছ কৰিছোঁ ইয়াত এম এ কৰি আছোঁ এতিয়া হিন্দীত এম এ কৰিলোঁ তেওঁলোকৰ ইমান মানে মোক সহায় কৰিছিল মই মানে কেতিয়াও মানে দেউতা মা এতিয়া নাই মোৰ নিজৰ মা দেউতাও নাই ইয়াৰ শাহু শহুৰো নাই কেতিয়াও মানে মই তেখেতসকলৰ কৃতজ্ঞতা মানে কিদৰে মানে কৰিম আৰু চিৰকৃতজ্ঞ মোৰ তেখেতসকলৰ ওচৰত হয় আৰু ইমানবোৰ কাম কৰে আপোনাৰ স্বামীয়ে বাৰু কেতিয়াবা কয় নেকি যে ইমান কাম কৰি থকা মোৰ কাৰণে কেতিয়াবা সময় উলিয়াব নোৱাৰা তেনেকুৱা কিবা হয় নাই নাই তেনেকুৱা একো নহয় তেখেত তেওঁ মানে কি মোৰ মোৰ লগত লাগি দিয়ে এতিয়া মই অৰ্নামেণ্টছ বনাওঁ তেওঁ মোৰ লগত লাগে মোক হেল্প কৰি দিয়ে এইখিনি কাম কৰি থাকোঁ তেনেকুৱা মানে কেতিয়াও মানে কোৱা নাইকৈ যে মোৰ আৰু যেতিয়াই বিচাৰিছে তেওঁৰ লগত যাবলগীয়া আছে বাহিৰত গৈছোঁ গৈয়ে মানে যোৱাটোতো হয়েই আৰু সময় মানে তেওঁক কেতিয়াও মানে হেৰি কৰিবলৈ দিয়া নাই গতিকে সকলো ফালে আপুনি পাৰফেক্ট নিজৰ দায়িত্বটো নিজৰ কৰ্তব্যটো যিটো সময়ত যিটো প্ৰয়োজন হয় তাত সঠিকভাৱে আপুনি দিবলৈ সক্ষম হৈছে আমি আশা কৰিছোঁ আপুনি এইদৰে আগুৱাই যাওক আৰু আপোনাৰ শিল্পী সুলভ যি প্ৰতিভা আছে সেয়া আৰু বিকশিত হওক আমি তাৰে কামনা কৰিছোঁ অনুষ্ঠানটিলৈ অহাৰ বাবে আৰু ইমানখিনি সময় দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ আগন্তুক গোটেই বছৰটো আছে বছৰটোৰ বাবে শুভেচ্ছা জনাইছোঁ নমস্কাৰ আৰু আপোনালোকলৈও ধন্যবাদ থাকিল হয় আজিলৈ এইখিনি এৰিছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি এণ্টাৰপ্ৰেনিয়ৰ জুনমণি বৰা তেওঁৰ পৰা বহুতো টিপছ আপোনালোকে ডল মেকিং সম্পৰ্কে জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা আজিলৈ বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই তেনেহ'লে আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ গডৰেজ ইজি উইণ্টাৰ ৱাশ্ব উলেন্স কেহে ৰগ্ৰমা টেক ইট ইজি ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে একনে ষ্টাৰ একনিকা স্পেচিয়েলিষ্ট হকিন্স প্ৰেচাৰ কুকাৰ আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি লিয়া আগৰবত্তি টিভিএছ আপাচি আৰটিআৰ অমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিগ' ফ্ল'ৰ কোট পেইণ্টছ ফ্লেমিংগো আৰু চাইকেল পিয়'ৰ আগৰবত্তি